রাজ্যত পুনৰ এনকাউণ্টাৰৰ ঘটনা। এইবাৰ কোকৰাঝাৰৰ চালাকাটিত আৰক্ষীৰ গুলীত গুৰুতৰভাৱে আহত হল বলাৎকাৰী আফৰুদ্দিন ইছলাম। কালি চালাকাটি আৰক্ষীয়ে এগৰাকী কিশোৰীক ধৰ্ষণ কৰাৰ অভিযোগত তিনিজনক গ্ৰেপ্তাৰ কৰিছিল। যোৱা নিশা প্ৰায় 12:15 আৰক্ষীৰ জিম্মাত থকা আফৰুদ্দিন ইছলামক আন অভিযুক্ত কেইজনৰ সৈতে ধৰ্ষণৰ ঘটনা ৰেকৰ্ডিঙৰ বাবে ব্যৱহাৰ কৰা মোবাইল উদ্ধাৰৰ বাবে আৰক্ষীয়ে লৈ গৈছিল। ঢোলমাৰা ৰাণীপুৰ চাহ বাগিচাৰ ওচৰত উপস্থিত হোৱাৰ পিছতেই অভিযুক্ত আফৰুদ্দিন ইছলামে হঠাতে আৰক্ষীৰ পৰা ছাৰ্ভিচ পিষ্টল কাঢ়ি লৈ যায়। আফৰুদ্দিন ইছলামে আৰক্ষীক পিষ্টলেৰে গুলী কৰিবলৈ উদ্যত হোৱাৰ সময়তে আৰক্ষীয়ে বাধ্যত পৰি আফৰুদ্দিন ইছলামক গুলীয়ায়। ফলত অভিযুক্ত আফৰুদ্দিন ইছলামৰ সোঁভৰিত এটা গুলীয়ে আঘাত কৰে আৰু তেওঁ মাটিত পৰি যায়। আৰক্ষীয়ে লগে লগে আফৰুদ্দিন ইছলামক চিকিৎসাৰ বাবে RNB অসামৰিক চিকিৎসালয়লৈ লৈ যায়। ছাইডৰ ভৰিখনত তেখেতৰ গুলী লাগিছে আৰু গুলীটো ৰাইট ছাইডত সোমাই মানে লেফ্ট ছাইডে ওলাই গৈছে, গুলীটো আঁঠুৰ তলত লাগিছে আৰু তেখেতক আমি এডমিশ্যন দিয়া হৈছে আৰু তেখেতক এতিয়া আমি এক্সৰে কৰিম যদি গুলীটো ভিতৰত আছে নে নাই। মোৰ মতেতো নাই যেনে লাগিছে, ওলাই যোৱা যেন লাগিছে আৰু বন ফ্ৰেকচাৰ হৈছে নাই সেইটো আমি এক্সৰে কৰিলে ধৰা পৰিব। উল্লেখ্য যে ৰাজ্যত শেহতীয়াকৈ উদ্বেগজনকভাৱে বৃদ্ধি পাইছে ধৰ্ষণৰ দৰে জঘন্য কাণ্ড। মানৱ সমাজক ভুলুণ্ঠিত কৰা এনে এক জঘন্য কাণ্ড সংঘটিত হৈছিল কোকৰাঝাৰত। জিলাখনৰ চালাকাটি আৰক্ষীৰ চকীৰ অধীনস্থ এক এলেকাত সোমবাৰে সন্ধিয়া এগৰাকী 16 কিশোৰীক দলবদ্ধ ধৰ্ষণ কৰাৰ অভিযোগ উত্থাপিত হৈছিল। উল্লেখ্য যে কোকৰাঝাৰত চলিত মাহত তৃতীয়বাৰৰ বাবে ধৰ্ষণৰ দৰে ঘটনা পোহৰলৈ আহিছে। ব্যুরো রিপোর্ট, নর্থ ইস্ট নাও।